তাৰপিছত কালি ৰাতি যেতিয়া বিছনাত পৰিছো আৰু কমেন্ট চাইছো তাতে কেতেমান অদ্ভুত কমেন্ট দেখিছো হেৰি এই বুঢ়ী আইতাজনীক মেকআপৰ কি প্ৰয়োজন মোক কৈছে মানে এই বুঢ়ী আইতাজনীক মেকআপৰ কি প্ৰয়োজন অলপ ভালকৈ চাবিচোন তোৰ ছাল হুতুৰা হুতুৰ পৰিছে সৰু ল'ৰা এটাক বিয়া পাতি পেলাই আৰু কিবা কিবি লিখিছে আৰু বেয়া বেয়াকৈ লিখিছে কিবা কিবি আৰু তোক পইচা লাগে তোক বেলেগৰ ভিডিঅ'ত ওলাবলৈ পইচা লাগে সেইবিলাক কিবা কিবি লিখিছে তাক আৰু মই ভাস্কৰক জোৰ কৰা নাই কেতিয়াও মোক বিয়া পাতিবলৈ কোনো মোৰ ঘৰৰ মানুহেও বা কোনেও ভাস্কৰক জোৰ কৰা নাই মোক বিয়া পাতিবলৈ বহুবাৰ কৈছোঁ যে মই ডাঙৰ তোমাতকৈ তুমি বহুত সৰু তোমাৰ গোটেই জীৱনটো আছে তুমি পাতিবা জানো মোক বিয়া ময়ে উচিত সেই জীৱন সংগীজন হ'ম তোমাৰ লগত যিয়ে তোমাক সঁচা মিছাটো ক'ব পাৰিব অন্তত মোৰ দৃষ্টিভংগীৰে মই গোটেইখিনি কথা চালি জাৰি তোমাক ক'ব পাৰিম আৰু আমি দুয়োটাই একেলগে বন্ধুৰ দৰে এটা জীৱন কটাব পাৰিম আমিও মানুহ নহয় কষ্ট পাওঁ নহয় আমিও আৰু তেনেকৈ ইউটিউব চেনেলসমূহত ইণ্টাৰভিউজ লয় লাখ লাখ ভিউজ হয় মিলিয়ন ভিউজ হয় কিন্তু আমাক এটা ধন্যবাদ বোলে দিবলৈও এটা ফোন নকৰে কৃতজ্ঞতা স্বীকাৰ কৰিবলৈও এটা ফোন নকৰে যে বা আপোনাৰ কাৰণে ইমান লাখ ভিডিঅ'জ হ'ল বা মই সেই ভিডিঅ'টোৰ কাৰণে ইমানখিনি টকা পালোঁ আপুনি আমাক সহায় কৰিলে বুলি এটা ধন্যবাদ দিবলৈও ফোন নকৰে সেইদিনাখন ডিব্ৰুগড় গৈছিলোঁ এতিয়া ঘটনাটো লৈ আহোঁ এজনে আহি পেলাই ইউটিউবাৰ এজনে আহি পেলাই ক'লে বাইদেউ মোৰ এটা ইউটিউব চেনেল আছে আপুনি অলপ কিবা এটা ভিডিঅ' কৰিম আপুনি অলপ কিবা কওঁতে মই ধেমালিকৈ ক'লোঁ যে পইচা লাগিব দেই মই ইণ্টাৰভিউ দিবলৈ হ'লে পইচা লাগিব কিন্তু এনেকৈ ক'লোঁ তাৰপিছত থাকিলে সেইটো কথা সেই কথাটোও মানে তাতে উপলুঙা কৰি পেলাই সেই ভিডিঅ'টোত হেনো কৈছে মোক ভাস্কৰে কৈছে